এজাক বৰষুণৰ বাবে হাহাকাৰ ৰাজ্যবাসীৰ, পথাৰত চিৰাল খাপ, অচিন পোকৰ আক্ৰমণ পথাৰত, এতিয়া ভেকুলীৰ বিয়াই ভৰসা কৃষিজীৱী জনতাৰ। এই দৃশ্য ডিমৌৰ, গোধাবিলৰ কৃষিজীৱী জনতাৰ গা সাতখন আঠখন। কাৰণ দৰা আহিছে বেটাৰী ৰিক্সাত, ঢোলে ডগৰে আদৰিছে গাঁৱৰ ডেকা চামে। উত্তৰ গেগ গেলি কইনাঘৰটোকো উথপ থপ পৰিৱেশ। বিয়া নাম গাই আয়তীয়ে পানী তুলিছে, কোনো কোনো একো কঁকাল ভাঙিও নাচিছে। পিছে খৰাং বতৰত পথাৰত চিৰাল ফাট দিয়াৰ সময়ত কৃষিজীৱী জনতাৰ এই আনন্দৰ কাৰণ কি জানেনে? এয়া কোনো মানুহৰ বিয়া নহয়, এওঁলোকে বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ পাতিছে ভেকুলীৰ বিয়া। সেই গোধাবিলৰ পৰা এইটো দৰাক বেটাৰী ৰিক্সাত তুলি অনা হৈছে। লক্ষ্যস্থান উত্তৰ গেগ গেলিৰ কইনাৰ ঘৰ। অতীতৰ পৰা প্ৰচলিত নিয়ম অনুসৰি পতা এই বিবাহৰ পিছতেই বৰষুণ হ'ব, এয়া কৃষক ৰাইজৰ বিশ্বাস। আমাৰ মাটি মানে চিয়াল ফট দিছে, খেতিত আমাৰ পানী নাই, আজি কিমান দিন মাছ ধৰি আমাৰ পানী নাই, সেইকাৰণে আমি ভকলি বিয়া পাতিছোঁ। ইন্দ্ৰ দেৱতালৈ আমি আৰু প্ৰাৰ্থনা কৰিছোঁ। মই দৰাঘৰ, দৰাঘৰ দৰা মা ঘৰ, এতিয়া গোধাবিলৰ পৰা উত্তৰ গেলগেলি ছোৱালী, গোধাবিলৰ দৰা। অৱশ্যে বৰুণ দেৱতাই বিমুখ নকৰিলে ডিমৌৰ জনতাৰ কৌতিকলীয়া বিশ্বাসক। পুৱতি নিশাৰ পৰা অহা বৰষুণে ধুৱাই গ'ল উজনি অসমৰ বিভিন্ন স্থান। ইফালে কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টিতেই খৰাঙে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। সম্প্ৰতি কৃষকে মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। বোকাঘাটৰ এক নং বহি খোৱাৰ পথাৰত এতিয়া চিৰাল ফাট, কৃষকৰ সেউজীয়া সপোন থান বান হোৱাৰ পথত। খৰাং অঞ্চলত ধনচিমুখত যিমান এলেকা আছে সেইটো চব খৰাং অৱস্থা হৈছে। তাৰমানে ধান এজনৰে বুলিয়েই নহয়, ধনচিমুখৰ এলেকা যিমান আছে বহি খোৱা ধৰি দুই নং তিনি নং তাৰে তেলিয়াবাৰী চেলিয়াবাৰী চব। ইফালে বানপানীৰ বিভীষিকাৰ পিছত বাক্সাৰ খালবাৰীৰ খাৰিজা বিজনীৰ ধাননি পথাৰত অচিন পোকৰ আতংকই দেখা দিছে। বিঘাই বিঘাই ধাননি পথাৰ নষ্ট কৰিছে অচিন পোকে, যাৰ বাবে কপালৰ ঘাম মাটিত পেলাই সোনগুটিৰ সপোন দেখা দুখীয়া কৃষকে মূৰে কপালে হাত দিব লগা অৱস্থা হৈছেগৈ। খাৰিজা বিজনী অঞ্চলত কোনো এটা আজিলৈকে কোনো মানে কৃষকৰ হৈ মানে খেতি পথাৰ দৰা চাহ চোৱা চিতা কোনো মানে দৃষ্টিগোচৰ হোৱা নাই। ডিমৌৰ পৰা শেখৰজ্যোতি দুৱৰী, হালবাৰীৰ পৰা শিৱেন ডেকা আৰু বোকাখাটৰ পৰা ৰঞ্জিত ৰজক, নিউজ লাইভ।